তীৰত অৱস্থিত দ্বাৰকাপুৰীৰ দৃশ্যৰাজি অতি মনোৰম। সুশ্যামল তৰুৰাজিৰ মলয়াৰ কোমল পৰশ, চতুৰ্দিশে সুন্দৰৰ অপূৰ্ব বিকাশ। এই সুবিশাল ধৰণীৰ মাজে বিধাতাৰ অপূৰ্ব সৃষ্টি এই দ্বাৰকা নগৰ। কিন্তু তথাপিতো মোৰ মন নহয় কিয় উজ্জ্বল। বাৰে বাৰে দ্বিধাভাৱ জন্মিছে মনত, বাৰে বাৰে মোৰ সত্তাই মোক কৰিছে সতৰ্ক। অ সুদামা, দৰিদ্ৰ ব্ৰাহ্মণ হৈ বন্ধু পাশ মেলিবলৈ আহিছ তই দ্বাৰকাপতিৰ কাষত। পুতৰ পাত্ৰ হবি তই। ঘূৰি যা তই নিজ বাসস্থানে। ঘূৰি যা তই নিজ বাসস্থানে। সখা সুদামা, সখা সুদামা, কৃষ্ণ, সুদামা, কৃষ্ণ, সখা সুদামা, কৃষ্ণ, সুদামা, কৃষ্ণ, সখা সুদামা, সুদামা। দীনবন্ধু মাধব হে মধুপ্রা গোপাল দীনবন্ধু মাধব। দেখা দেখা মাধব মোক সাক্ষাৎ নকৰাকৈ তুমি গুচি যাব বিচাৰিছিলা। তুমি যে অহাত পলম কৰিছিলা সখা। পলম তুমি কৰিলা সখা, বহুত পলম কৰিলা। অত বছৰৰ পাছতে মোলৈ তোমাৰ মনত পৰিল সখা। মই তোমাক কাহানিও পাহৰা নাছিলো সখা। তেন্তে অহা নাছিলা কিয় ইমান দিনে? মই মানে বুজিছো। মই সকলো বুজিছো। তুমি ভাবিছিলা মই দ্বাৰকাৰ অধিপতি হৈ তোমাক চিনিবলৈ অস্বীকাৰ কৰিম। নাই ককা, নাই, মই তেনে ভবা নাই। মোৰ ভুল হৈ গ'ল ককা। মোক ক্ষমা কৰি দিয়া, ক্ষমা কৰি দিয়া। বাহ, কি চমৎকাৰ বিচাৰ তোমাৰ। মোৰ বন্ধুত্বৰ ওপৰতে অলপ ভৰসা নাই তোমাৰ। তুমি কেনেকৈ ভাবিব পাৰিলা সখা মোৰ শৈশৱৰ লগৰীয়া বাহিল্য বন্ধুক মই
এই হৰিদ্বাৰ পৰা উভতি যাবলৈ দেই। বলা বলা সখা, বলা সখা, কাৰেঙলৈ যাওঁ। আহা সখা, তাতে সকলো আলোচনা কৰিম। নাই ককা, মই ইয়াৰ পৰাই উভতি যাম। সখা, তোমাক সাক্ষাৎ পালো যেতিয়া মোৰ বহু জনমৰ সাধনাৰ ফল। তুমি যি মুহূৰ্ততেই মোক স্পৰ্শ কৰিছিলা, সেই মুহূৰ্ততেই মোৰ যশ গৌৰৱ শত গুণে বাঢ়ি গ'ল। গতিকে মই তোমাক আৰু কষ্ট নিদিওঁ, মই আহিলোঁ। বুজা নাই তোমাৰ কথাৰ অৰ্থ। সখা, সখা, এনে বস্ত্ৰৰে যদি মই তোমাৰ ৰাজ কাৰেঙত ভৰি দিওঁ, কি ভাবিব তোমাৰ জাতি কুটুম্বই? সখা, তোমাৰ সপত্নী খবৰ আগত মোক বন্ধু বুলি ক'বলৈ তুমি জানো লাজত নপৰিবা? ককা, সেয়ে মই আৰু তোমাক কষ্ট নিদিওঁ, মই আহিলোঁ। সখা, সখা, তুমি কিন্তু সখা পূৰ্বৰ দৰে সৰল হৈ আছা। তোমাৰ আগমনত মোৰ মান হানি হ'ব কিয়? বৰঞ্চ তোমাৰ চৰণ স্পৰ্শতে মোৰ দ্বাৰকাৰে ধূলি কণা পৰ্যন্ত পবিত্ৰ হ'ব। তোমাৰ আগমনতে মোৰ মান বাহিল শতগুণে। সখা, সখা, বন্ধুত্বই বাহ্যিক আবৰণ প্ৰশ্ৰয় নিদিয়ে, সেই কথা কদাপিতো নানিবা মনতে। বলা সখা। কিন্তু কোনো কিন্তু নাই, তোমাৰ কোনো বক্তব্য শুনাৰ মোৰ আৰু ধৈৰ্য নাই। বলা বলা সখা, তোমাৰ স্বাগতৰ কাৰণে ৰৈ আছে কাৰেঙৰ সকলো বাসিন্দা। বলা সখা। দেখা